এবাৰ আমাৰ ৰাধা এখন যুদ্ধৰ বাবে যাব আৰু সেইখন যুদ্ধত জয় হ'বৰ বাবে আমাৰ সহায় আৰু আশীৰ্বাদৰ দৰকাৰ হ'ব। ঠিক আছে, তই যা, তই যুঁজিবি আৰু যুদ্ধত জয়ী হ'বি। তই আমাৰ গৌৰৱ, সেইখন ঘৰতো এই গৌৰৱ ধৰি ৰাখিবি। হৈ যাব, মাত্ৰ এটা কথা মনত ৰাখিবা, তুমি যেনেকৈ মোৰ স্বামীৰ প্ৰভুভক্ত কুকুৰ আছিলা, মোৰ লগতো যদি তেনেকৈ থাকা তেতিয়াহে তোমাৰ লাভ হ'ব। মামা, তুমি আহি পালা? পিছে ৰঞ্জনাৰ লগত মুখামুখি সংঘৰ্ষ হ'ল নে হ'বলৈ বাকী? এই সংঘৰ্ষত ৰঞ্জনা চহৰীয়া নামৰ গাড়ীখন বেয়াকৈ আহত হ'ল। মামা, মই আহিলোঁ যেতিয়া এটা দিনো ইনেই যাবলৈ নিদিওঁ। মই এটা কথা ভাবিছোঁ। কি কথা? ৰঞ্জনাই যদি কাৰোবাক মাৰ্ডাৰ কৰিব পাৰে, কাৰোবাক পাগল কৰাৰ ষড়যন্ত্ৰ কৰিব পাৰে, তেওঁ জানো এইবোৰ অকলে কৰিব পাৰিব? মানে? মোৰ এনেকুৱা লাগিছে এইবোৰ কামত তেওঁক কোনোবাই সহায় কৰে, নিশ্চয় আন কোনোবাই ইয়াৰ লগত জড়িত হৈ আছে। তুমি ইমান নিশ্চয়কৈ কেনেকৈ ক'ব পাৰিলা? নিশ্চয়কৈ ক'ব খোজা নাই, মোৰ সন্দেহহে হৈছে। সেইবাবে আমি এজন মানুহ লগাব লাগিব তেওঁৰ ওপৰত চকু ৰাখিবলৈ। ঘৰততো আমি কেইজন আছোৱেই, কিন্তু বাহিৰত তেওঁ কি কৰে, ক'লৈ যায়, তাৰ সম্ভেদ ল'ব লাগিব। তুমি চিন্তাই নকৰিবা ৰাধা, এই গুৱাহাটীত মোৰ দৰে কাম নথকা মানুহ বহুত আছে। ৰ'বা, হেল্ল' কল্প, তোৰ কাৰণে এটা কাম আছিল। মদ ভাং আৰু নাৰী, এইকেইটা ব্যৱসায় নোৱাৰোঁ, বাকী ক। নহয় অ, কামটোত অলপ ওজন আছে, প্ৰাইভেট ডিটেক্টিভৰ কাম, পাৰিবি? কৰিম, কিন্তু টকা লাগিব। দেৱী, টকা পাই যাবি, জেমছ বণ্ডৰ দুখনমান চিনেমা চাই ল, কামত দিব। ঠিক আছে, কেৱল টকা দিম দিম বুলি কৈ মোক নথকাবি আকৌ। ফুলেশ্বৰে যদি এবাৰ বচন দিয়ে, সেইটো সি কৰে। বাইদেউ, কিবা এটা কৰ। আহ, চব ঠিক হৈ যাব, তই ইফালে আছোন। আহ বহ, চাওঁ হাতখন দেচোন। মোক সেইবোৰ নালাগে, উপায় দে। সেইজনী ইমান সাহস আহিল ক'ৰ পৰা? এতিয়া প্ৰশ্ন হ'ল, তাই ঘূৰি আহিছে কিয়? আৰু যদি ঘূৰি আহিছেই, তাইক কোনে আনিছে ইয়ালৈ? তাই অকলে এনে কাম কৰিবলৈ সাহস নাপায়। কোন হ'ব আৰু? ঠুলেশ্বৰৰ বাহিৰে আন কোনো হ'বই নোৱাৰে। এই ঠুলেশ্বৰক ঘৰৰ পৰা বাহিৰ কৰিবই লাগিব। এইখিনি সময় ঠুলেশ্বৰক ঘৰৰ পৰা উলিওৱাৰ নহয়। আমাৰ প্ৰথম কাম হ'ল ৰাধাক দুৰ্বল কৰাৰ, তাইক এনেকুৱা শাস্তি দিয়া যাতে তাই নিজে ঘৰ এৰি যাবলৈ বাধ্য হয়। কিন্তু তাই উভতি আহিল কিয়? তাইৰ উদ্দেশ্য কি? সেইটো উলিয়াব লাগিব।
মোৰ বোধেৰে তাই সম্পত্তিৰ লোভত সঁচাকৈয়ে ৰুদ্ৰপত্নী হ'বলৈ আহিছে। মই এইটো কেতিয়াও হ'বলৈ দিব নোৱাৰোঁ। এই সম্পত্তি কেৱল মোৰ। আমি তাইৰ বিৰুদ্ধে এনেকুৱা এবিধ অস্ত্ৰ ব্যৱহাৰ কৰিম তাই ভাঙি ছিঙি চুৰ মাৰ হৈ যাব। ৰাধা নামৰ ছোৱালীৰ কোনো অস্তিত্বই নাথাকিব। অস্ত্ৰ? অঁ, আমাৰ সেই অস্ত্ৰ হ'ল ৰুদ্ৰ। তই মোৰ কথামতে কাম কৰি যা, দেখিবি ৰুদ্ৰ এদিন নিজেই ৰাধাক ঘৰৰ পৰা বাহিৰ কৰি দিব। তুমি? মই। তুমি আকৌ আহিলা যে? মানুহৰ চকুততো মই এতিয়াও তোমাৰ পত্নী। সেইবাবে মানুহবোৰে মাজে সময়ে মোক এইখন ঘৰত দেখি থাকিব লাগিব নহয়, নহ'লে প্ৰশ্ন নুসুধিব জানো তোমাক। কি হ'ল তোমাৰ, এনেকৈ দিনতে শুই আছা যে? গাটো অলপ বেয়া। বেমাৰক অৱহেলা কৰিব নালাগে। এতিয়া মই আহি গলো নহয়, তোমাৰ একো বেমাৰ হ'ব নিদো। তুমিতো নিজৰ কেৰ নোলোৱাই মই ল'ব। তুমি কিন্তু ডাক্তৰৰ দৰৱ খাব নালাগে দেই। মোৰ দৰৱ খাবা, এদিনতে জ্বৰ পলাব। তোমাৰ দৰৱ? নাই নালাগে দেই। ঘৰুৱা চিকিৎসা, ভয় খাব নালাগে। তুমি অলপ ৰেষ্ট লোৱা, মই এতিয়াই বনাই আনিছো। ক'তো নপলাবা কিন্তু, আজি তুমি মই বনোৱা দৰৱ খাবই লাগিব। এই ল'ৰাজনক মই চিনি পাওঁ। কোন হয় এইজন? ৰুদ্ৰৰ বন্ধু গৌৰৱ। ৰুদ্ৰৰ বন্ধুক ৰঞ্জনাই কিয় লগ কৰিছে আৰু পইচাও দিছে? তাৰমানে কথাটো স্পষ্ট, ৰঞ্জনাই ইয়াক পইচা দি দি কিবা এটাটো কাম কৰাই আছে। ৰুদ্ৰক যে পাগল কৰাৰ কথা কৈছিল, ইয়াৰ লগত গৌৰৱ জড়িত নাইতো? নাইতো নহয় মামা, জড়িত আছে। তাৰমানে ৰুদ্ৰক গৌৰৱৰ লগ লাগিবলৈ দিব নোৱাৰি, বিশেষকৈ আজি কিবা ডাঙৰ অঘটন ঘটাই ঠিক নাই। ক'ত যোৱা তুমি? অলপ ওলাই যাওঁ ৰবা। হাৰে, তোমাৰ দেখোন গা বেয়া। মই দৰৱ দিছিলোহে, অলপ আৰাম কৰিলেহে ভাল পাবা। এইবোৰ খাই খাই তোমাৰ এই অৱস্থা হৈছে। মোৰ মুখৰ পৰা চিগাৰেট কাঢ়িবলৈ তুমি? মোৰ যি ভাল লাগে মই তাকে কৰোঁ। ডোন্ট ইণ্টাৰফেয়াৰ ইন মাই লাইফ। গুছা। সপোনবোৰ ভাগি গ'ল। হাতৰ বিষ কমিল যেন পাওঁ। বয়স হৈছে নহয়, অলপ সাৱধানে থাকিব। এই বয়সত হাড় ভাঙিলে সহজে জোৰা নালাগে। তোক মই ইচ্ছা কৰিলে
এনেকুৱাকৈ গায়ব কৰিব পাৰোঁ যে তোৰ ঘৰৰ মানুহে তোৰ ডেড বডিও বিচাৰি নাপাব? মই ইচ্ছা কৰিলে আপোনাক ভিক্ষাৰী বনাই দিব পাৰোঁ। মাথো এবাৰ চিঞৰিলে হ'ল, মই এইখন ঘৰৰ আচল বোৱাৰী নহয়। উকিল মোৰ হাতৰ মুঠি। আপুনি উকিলহে কিনি থৈছে, উইলখনটো সলাব নোৱাৰে। আৰু উইলখনততো স্পষ্টকৈ লিখা আছে যে এই সম্পত্তি এটা চৰ্ততহে ৰঞ্জনা চহৰীয়া আৰু ৰুদ্ৰ চহৰীয়াৰ মাজত ভাগ হ'ব, যেতিয়া ৰাধা এইখন ঘৰলৈ বোৱাৰী হৈ আহিব। গতিকে সম্পত্তি পাই থাকিবলৈ মই এইখন ঘৰৰ বোৱাৰী হৈ থকাটো দৰকাৰী। তুমি বেছি উৰিবলৈ চেষ্টা কৰিছা। বৰুৱাৰ পাখি গজিলেই মৰণ। মই পাখি গজাব অহা নাই, আপোনাৰ পাখি কাটিব আহিছোঁ। আৰু এটা কথা মনত ৰাখিব, মোক 5 মিনিট এটা নালাগে আপোনাক ভিক্ষাৰী বনাবলৈ। আমিবোৰ বৰ সহজ সৰল, কিন্তু সিহঁতবোৰ নিষ্ঠুৰ। মানৱতা বোলা বস্তুটো একেবাৰে নাই। সেইকাৰণেতো চহৰীয়া ছাৰে তাইক পচন্দ কৰিছিল, ঘৰখন ঘৰ কৰিবলৈ। আমাৰ ৰাধা সাধাৰণ ছোৱালী নহয়। আপোনাৰ পাখি কাটিব আহিছো। আৰু এটা কথা মনত ৰাখিব, মোক 5 মিনিট এটা নালাগে আপোনাক ভিক্ষাৰী বনাবলৈ। গতিকে মই যেনেকৈ বিচাৰোঁ এইখন ঘৰত তেনেদৰে হ'ব লাগিব। শুনিলে নে চাচুমা? পূর্ণিমা ভাত হল নে? পূর্ণিমা ভাত হল নে নাই? পাৰিছো ৰব। কি হয় ইমান চিন্তা হে? মোৰ ভয় লাগিছে, কি বা হয় ৰাধাৰ লগত সেইখন ঘৰত। তুমি মিছাতে ইমান চিন্তা কৰি আছা, আমাৰ ৰাধাক তুমি নাজানা নেকি? ৰাধা থাকিলে এইখন গাঁৱৰ কোনো ল'ৰাই বেয়া কাম কৰিবলৈ সাহস নকৰে। আৰু সেইখনতো এখন ঘৰহে, 2-3 জন মানুহ। আমাৰ গাঁৱৰ মানুহবোৰৰ লগত সিহঁতৰ তুলনা নহয়। আমিবোৰ বৰ সহজ সৰল, কিন্তু সিহঁতবোৰ নিষ্ঠুৰ। মানৱতা বোলা বস্তুটো একেবাৰে নাই। সেইকাৰণেতো চহৰীয়া ছাৰে তাইক পচন্দ কৰিছিল, ঘৰখন ঘৰ কৰিবলৈ। আমাৰ ৰাধা সাধাৰণ ছোৱালী নহয়, তাই বিশেষ। নহ'লেনো তাই গাঁৱৰ ফুটবল টীমটোৰ কেপ্টেইন হয়নে? গাঁৱত কিবা এটা বিপদ আপদ হ'লেই সকলোবিলাক আহি তাইৰ ওচৰ পায়নে? তাই সেই বিশেষ গুণটোৰ বাবেই শত্ৰুকো মিত্ৰ কৰি ল'ব পাৰে। তথাপিও তাই মোৰ চকুৰ আঁতৰত আছে। ইয়াত থাকোঁতে তাইৰ সুখ দুখত অন্তত মই আছিলোঁ, কিন্তু তাততো তাইৰ কোনো নাই। কিয় নাথাকিব? ঠুলেশ্বৰ উকিলজন আছে দেখোন। ভয় বাদ দিয়াহে, নিজৰ ওপৰত বিশ্বাস ৰাখা, ৰাধাৰ ওপৰত বিশ্বাস ৰাখা, সকলো ভালে ভালে হৈ যাব। এই ৰাধাই বা মোক ক'লৈ লৈ যায়, একো নকয়ো নহয় খুলি। উঠক মামা। নালাগে নেকি? মোৰ মানে যান বাহনৰ পৰা ৰিষ্ট আছে। এই উঠক উঠক, ঘৰতে নাৰ্ছিং হোম থাকোঁতে কিহৰ এক্সিডেণ্টলৈ ভয়? হা, উঠক জলদি। মইতো আপোনাক কৈছোঁৱেই, আপুনি একো চিন্তা কৰিব নালাগে, মাত্ৰ মনে মনে কি হয় চাই থাকক। হ'ব দিয়ক, ঠিক আছে। গৌৰৱ, তোমাক মই ইমান বেয়া ল'ৰা বুলি ভবা নাছিলো। তুমি যে ভিতৰি ভিতৰি ইমানবোৰ খেল খেলি আছা আজিহে গম পালো। খেল? কি খেল খেলিলো মই? ৰঞ্জনা চহৰীয়াৰ লগত তোমাৰ কি কাম? কিহৰ ইমান গোপন মেল? আৰু পইচা, পইচা কিয় লৈছিলা? তাৰমানে আপুনি সকলো গম পাইছে।
টকা মামা টকা, টকাই মানুহক সলনি কৰিব পাৰে। আৰু আপোনাকো যদি এনেকুৱা উপৰুৱা টকাৰ প্ৰয়োজন তেনেহ'লে কওক, মই মিলাই আছো। এই অফিচাৰজনক পইচাৰে কিনিব নোৱাৰি, নোটত থকা গান্ধীয়ে কিনিব নোৱাৰা গান্ধীবাদী মানুহ। হে প্রভু দয়াময়, রঞ্জনা সহরিয়া তুক কিয় টাকা দি থাকে? এই কামবুরো প্রায় মই টাকা পাও, রুদ্রক নিশার মাজত আবদ্ধ করে রাখা আর এলেহা করে রাখাই মোট প্রধান দায়িত্ব। কিন্তু কেদিনমান আগতে রুদ্র মাহিমাকে আহি মোক একটা দরব বদল দিছিল, সেটো মোক মাঝে মাঝে রুদ্রক খুয়াই থাকিবলে কয়, সেটো খুয়াই থাকিলে বলে সি পাগল হয়ে যাব। আজির পর যাতে তোক মই রুদ্র কাহত দেখা নাপাও, কলই যাও না জানো, কিন্তু এইখন গুৱাহাটী চহৰত তোক দেখিব নালাগিব, নহলে মাৰ্ডাৰ কৰি দিম। কি হলো? পদ্ম ধৰা পৰিছে মালৰ সৈতে। কেনেকে কেনেকে বাদ দে, কথাটো হল পুলিশে আহি আমাকো ধরবহি। এতিয়া এই অফিসারজনক পয়সারে কিনিব নোৱাৰি, নোটত থকা গান্ধীয়ে কিনিব নোৱাৰা গান্ধীবাদী মানুহ। রাধা, মই এটা কথা বুঝি নাপাও মামা, মানুহ ইমান তললৈ কেনেকৈ নামিব পাৰে? এজন বন্ধুয়ে পয়সার কারণে নিজৰ বন্ধুত্ব বিক্ৰী কৰিছে, আনফালে এগৰাকী মাহিমাকৰ নিজৰ স্বামী আৰু সন্তানৰ বিৰুদ্ধে ইমান ষড়যন্ত্ৰ কিয় মামা? বহু বছৰ আগতেই কৃষ্ণই কৈ গৈছে, সকলো মানুহৰে আত্মা পবিত্ৰ, কিন্তু লোভ মোহ কাম ক্ৰোধ এইবিলাকৰ বশৱৰ্তী হৈ পবিত্ৰ আত্মাৰ আহ্বানকো নেওচি মানুহে বেয়া কামত লিপ্ত হয়। কৃষ্ণই আৰু এটা কথা কৈছিল মামা, কৰ্মৰ অবিনাশী ফল, অৰ্থাৎ আমি যেনেকুৱাই কৰ্ম কৰিম এই জনমতে তাৰ ফল ভুগিম। বলক বলা, গৌরবরটো দুর্গা দর্শন হল, এইবার বা কার পাল? রোহিণী। কি নহব নেকি? তেনেহলে উপায় নাই আর, আমার লুকাবর সময় হয়ে গেল, দে হব দে। কি হল, কিবা খবর? পদ্মর মুখ খুলিবই আর, পুলিশে মারি মারি তার অবস্থা নোহা করেছে, সি মুখ খোলার আগতে মই পলাব লাগিব। মই পলাব লাগিব মানে? এই বিপদৰ সময়ত তই মোক অকলে এৰি থৈ যাবি ইয়াত? আজি ইমান বছৰে তোৰ মোৰ সম্পৰ্ক তই এনেদৰে ভাঙি দিলি? মই কি নাজানো নেকি তোৰ কথা? মই নাথাকিলে তোৰ তাত কিমান ৰকমৰ পুৰুষ আহে? ঠিক আছে, যাব বিচৰা যদি তই মোৰ লগত ওলা, কিন্তু নিজৰ পইচাখিনি তই নিজে যোগাৰ কৰিব লাগিব। কিমান লাগিব পইচা?
50 lakh. 50 lakh?